আৰক্ষীয়ে নিজ ক্ষমতাৰ অপব্যৱহাৰ কৰিছে নেকি? কামৰ পৰিবহণ বিভাগৰ হকে কাম কৰিছে নেকি সাংসাৰী আৰক্ষীয়ে? ৩১ নং ৰাষ্ট্ৰীয় ঘাইপথত সাংসাৰী থানাৰ আৰক্ষী আৰু গৃহৰক্ষী জোৱানে যান বাহন নথি পত্ৰ পৰ্যবেক্ষণৰ নামত বেহা পতাৰ অভিযোগ। আৰক্ষী বিষয়া তথা ট্ৰেফিক জোৱান অবিহনে সাংসাৰী থানাৰ সমীপত দৈনিক পথাচাৰীক হাৰাশাস্তি কৰাৰ অভিযোগ উত্থাপিত হৈ আহিছে। এজন কনিষ্টবল আৰু কেইজনমান গৃহৰক্ষী জোৱানে দৈনিক ৰাষ্ট্ৰীয় ঘাইপথত বেআইনীভাৱে গাড়ী আগচি ধৰি ধন সংগ্ৰহ কৰাৰ অভিযোগ। পিছে দীৰ্ঘ দিনৰ পৰা চলাই অহা এই কাৰ্যৰ বাবে চৰম অসুবিধাত পৰিছিল বাহন চালক। আৰু সংবাদ মাধ্যমৰ কেমেৰা দেখি থতমত খোৱা আৰক্ষীয়ে নথি পৰীক্ষণৰ বাহানা লগালে। যি সময়ত পৰিবহণ খৰচ কমোৱাৰ চিন্তা পথ পৰিবহণ মন্ত্ৰালয়ৰ, সেই সময়তে ৰাষ্ট্ৰীয় ঘাইপথত এয়া কি ফেকু ভাওনা! ট্ৰেফিক পুলিচ আৰু আৰক্ষী বিষয়া অবিহনে পথত গাড়ী ৰখোৱাৰ কোনে দিলে অধিকাৰ? ব্যুৰো ৰিপৰ্ট, ৭ নিউজ নাও।